নমস্কাৰ। বিগত বৰ্ষৰ দৰে এইবছৰো আমি ডক্টৰ প্ৰয়াত ভূপেন হাজৰিকা দেৱৰ উপজা দিন উদযাপন কৰিবলৈ ওলাইছোঁ আৰু আমি দিনজোৰা কাৰ্যসূচী যিখিনি আছে আমাৰ ভূপেন হাজৰিকা দেৱৰ গীতৰ আধাৰত গীত আৰু নৃত্য আৰু পুৱাৰ ভাগত আমাৰ কণ কণ ল'ৰা ছোৱালীৰ চিত্ৰাংকন প্ৰতিযোগিতা আছে আৰু দিনজোৰা যি কাৰ্যসূচী সেইখিনি আমি 5টা বজাত সম্পন্ন কৰি লৈ নিশালৈ এটি আমি সাংস্কৃতিক সন্ধিয়া মানে অনুষ্ঠান আয়োজন কৰিছোঁ। আমাৰ যিখিনি সংস্কৃতি মহাৰণত গীত গাইছিলে সেই শিল্পীখিনিক আমি এই মঞ্চখনৰ যোগেদি আৰু এটা তেওঁলোকৰ ভৱিষ্যত উজ্জ্বলৰ আমি তেওঁলোকৰ এটা মানে ৰাইজৰ ওচৰত তেওঁলোকক এটা সন্মান দিব বিচাৰোঁ। লগতে আমি অনাতাঁৰ শিল্পী নগাঁৱৰ পৰা আমন্ত্ৰণ কৰিছোঁ নিৰ্মালী দেৱী বৰা আৰু মাননীয় মুকুতা ৰাজাদেৱক আমি ৰাতি গীত গাবলৈ ইয়াতে আমন্ত্ৰণ কৰিছোঁ। নমস্কাৰ সমূহ আজি উপস্থিত মাতৃ সমস্ত আৰু সন্মানীয় উপস্থিত থকা সমূহ সদস্যবৃন্দ আৰু আজি আমাৰ সভাৰ সাংবাদিক বন্ধু, আমি বিগত বৰ্ষৰ দৰে এই বৰ্ষতো ডক্টৰ ভূপেন হাজৰিকা উপজা দিন অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। অহাকালি 8 ছেপ্টেম্বৰ এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে স্থানটো কৈ দিব। স্থান বুদ্ধিপুৰ লাংহীন কাৰ্বি আংলং আৰু আমাৰ বুদ্ধিপুৰ প্ৰতিধ্বনি সংঘ উদ্যোগত আৰু মহিলা সমিতি সৃষ্টিৰ সহযোগত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ডক্টৰ ভূপেন হাজৰিকাৰ উপজা দিন আমি উদযাপন কৰিবলৈ ওলাইছোঁ। গতিকে এই সংবাদ মাধ্যমৰ জৰিয়তে আমি উক্ত অনুষ্ঠানটিত সকলো ৰাইজৰ উপস্থিতি আন্তৰিকতাৰে কামনা কৰি জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে। অতি শীঘ্ৰে অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।